आजिर एक भिडिओत मैं মাজুলীৰ विषय किस कथ तुम लोग भिडिओ तुम लोग चायबा মাজুলী হৈছে বিশ্বৰ সৰ্ববৃহৎ নদীদ্বীপ। অসমৰ নৱগঠিত জিলাও হৈছে মাজুলী। 27 জুন 2016 চনত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মাজুলীক জিলা ঘোষণা কৰাত মাজুলী ভাৰতৰ প্ৰথমখন নদীদ্বীপ জিলা হৈ পৰিল। আৰু অসমৰ মুঠ জিলাৰ সংখ্যা 33খন হ'ল। পূৰ্বতে ই যোৰহাট জিলাৰ মহকুমা আছিল। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ উদ্যোগৰ সত্ৰসমূহলৈ ই মহাপুৰুষীয়া বৈষ্ণৱ ধৰ্ম আৰু সত্ৰীয়া সংস্কৃতিৰ পীঠ কেন্দ্ৰ। সেয়েহে মাজুলী সত্ৰ নগৰী। 2001 চনৰ জনসংখ্যা আছিল মাজুলীত 140,000 জন। মাজুলীলৈ যোৰহাট আৰু লখিমপুৰ দুয়ো দিশৰ পৰা যাব পৰা যায়। যোৰহাটৰ পৰা যাবৰ বাবে নগৰ অসমৰ উপকণ্ঠৰ নিমাতী ঘাটৰ পৰা ফেৰীৰে মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুৱেদি এক আমোদজনক যাত্ৰা কৰিব লগা হয়। নিমাতী ঘাটৰ পৰা মাজুলীৰ কমলবাৰী, দক্ষিণপাত, অফলামুখ, শালমৰা, তুলনী আদি পাৰ ঘাটলৈ যাব পৰা যায়। যাত্ৰীৰ উপৰি লঘু যানবাহন পাৰাপাৰ কৰাৰ ব্যৱস্থাও ফেৰীসমূহত আছে। আনহাতে লক্ষীপুৰৰ পৰা লুইত আৰু হাবলু নামৰ দুবাৰকৈ দুটা ঘাট পাৰ হ'ব লগা হয়। লখিমপুৰ জিলাৰ বিহপুৰীয়া হৈ মাজুলীলৈ যোৱাৰ পৰা আন এটা বাট আছে। ই তুলনামূলকভাৱে সুচল। এই বাটটো তুলনামূলকভাৱে সুচল। বালিচাপৰিৰ পৰা ধুনাগুৰি ঘাট পাৰ হৈ লখিমপুৰ জিলালৈ নিয়মীয়াভাৱে যান বাহনৰ অহা যোৱা হয়। বগীবিল দলং সম্পূৰ্ণ হোৱাৰ পিছত ধেমাজি ঢকুৱাখানা হয়। সকলো বতৰৰ উপযোগী এটা বিকল্প পথো বৰ্তমান ব্যৱহাৰ কৰা হয়। অনুষ্ঠান প্ৰতিষ্ঠান বুলিলে মাজুলীৰ সত্ৰসমূহৰ কথা প্ৰথমতে উল্লেখ কৰিব লাগিব। পঞ্চদশ শতিকাতে মহাপুৰুষ শংকৰদেৱে মাজুলীৰ ধুবাহাট বেলগুৰিত প্ৰথম সত্ৰ প্ৰতিষ্ঠা কৰি অসমীয়া সংস্কৃতি তথা ভক্তি ধৰ্মক সুকীয়া মাত্ৰা প্ৰদান কৰিছিল। শ্ৰীমন্ত শংকৰদেৱে কছাৰীসকলৰ লগত বাৰভূঞাসকলৰ সম্পৰ্ক হোৱাত বৰদোৱা এৰি আহি বিশ্বনাথত কিছুদিন আশ্ৰয় লয়। তাৰ পাছত বিশ্বনাথৰ পৰা উজাই আহি কেইবাঠাইতো ৰৈ অৱশেষত মাজুলীৰ ধুবাহাট বেলগুৰিত সত্ৰ স্থাপন কৰে। 1837 চনত বাৰিষা ব্ৰহ্মপুত্ৰই মহাপুৰুষজনাৰ ঐতিহাসিক বেলগুৰি সত্ৰ সহায় নিয়াত পিছত এই সত্ৰখন লখিমপুৰৰ কাশীকতালৈ উঠি যায়। অসমৰ সত্ৰসমূহ ভক্তি আন্দোলনৰ বাহক। সত্ৰ শব্দটো বিভিন্ন অৰ্থত ব্যৱহাৰ কৰিলেও মহাপুৰুষ শংকৰদেৱে ভক্তি ধৰ্ম প্ৰৱৰ্তন, ইয়াৰ প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে সত্ৰ প্ৰতিষ্ঠা কৰিছিল। এই ক্ষেত্ৰত মাজুলীৰ চাৰিসত্ৰৰ ভূমিকাৰ বিশেষভাৱে স্বীকৃতি দিয়া হৈছে। এই চাৰিসত্ৰ হৈছে আউনীআটী সত্ৰ, কমলাবাৰী সত্ৰ, গড়মূৰ আৰু দক্ষিণপাত সত্ৰ। এই সত্ৰকেইখনে অসমীয়া সমাজত উচ্চ আসন অধিকাৰ কৰি আছে। এইখিনি আছিল মাজুলীৰ বিষয়ে কিছু কথা। যদি সেই ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Yeah.